ইয়াতে মই লৈছোঁ এটা ডিম আৰু এইটো ডিম আৰু চুজিৰ পিঠা বুলি ক'ব পাৰি। এটা ডিম লৈছোঁ, সৰহকৈ বনালে পৰিমাণটো সৰহকৈ বঢ়াই ল'লেই হ'ল নিজৰ ইচ্ছামতে। মই কমকৈ বনাইছোঁ, এটা ডিম লৈছোঁ আৰু ডিমৰ লগত এতিয়া দিম অলপ চেনি বাটাৰ, সেইখিনি মিক্স কৰি ল'ম। তাৰপিছত মই চুজি দিম। প্ৰথমে চেনি দি লৈছোঁ, দুচামুচৰ জোখাৰে চেনি দি লৈছোঁ। সোৱাদ অনুসৰি চেনি কম খালে কম দিব পাৰি আৰু যদি অলপ বেছি খায় বেছি দিব পাৰি। মই চেনি দিলোঁ আৰু তাৰ লগতে দিম এতিয়া বাটাৰ। বাটাৰ অকণমান দিছোঁ, বেছি নহয় কাৰণে, সৰহকৈ বনালে সৰহকৈ দিব লাগে। অকণমান দি পিনি এইখিনি ভালদৰে লৰাই ল'ম, মিক্স কৰি ল'ম। আৰু এইটো ৰেচিপি চাহৰ লগত এইটো পিঠা খাই বহুতেই সোৱাদ লাগে, আপোনালোকে প্লিজ ট্ৰাই কৰি চাব এবাৰ। আৰু ৰাতিপুৱা যদি অলপ হেল্ডি কিবা এটা খাওঁ বুলি ভাবে নহয়, এইটো বনাই ল'লে হয় ছাইড ডিছ হিচাপে চাহৰ লগত। আৰু এতিয়া এইখিনি মিক্স কৰি হৈ গ'ল, মই চুজি দি দিছোঁ। চুজি গোটেইখিনি একেলগে এড কৰিব নালাগে, লাহে লাহে অলপ অলপকৈ দি মিক্স কৰি থাকিব লাগে। সৰহকৈ দি দিলে মিশ্ৰণটো যদি টান মাৰি যায় আকৌ তাত বেলেগ বস্তু পানী এড কৰিলে ভাল নালাগিব, সেইকাৰণে অকণমান অকণমানকৈ দি লৰাই চাই ল'ব লাগে যাতে বেছি পনীয়াও নহয় আৰু বেছি ডাঠো নহয়। আমি পিঠা কেনেকৈ বনাওঁ, শালি চাউলৰ পিঠা সেনেকৈ অকণমান পৰিমাণটো ঠিক কৰি ল'লেই হ'ল আৰু। এইখিনি মোৰ মিক্স কৰি হৈ গৈছে আৰু অলপমান লাগিব, আৰু অকণমান দিলেই হৈ যাব। এইখিনি মিক্স কৰি হৈ গৈছে আৰু চাব যাতে সকলোবোৰ বস্তু চেনি ভালদৰে গুল যায়, নহ'লে গুল নগ'লে ভাল নালাগিব খাই। আৰু অকণমান দি দিছোঁ চুজি, আৰু এইখিনি দি মোৰ এতিয়া বনাব হৈ গৈছে। এইখিনি লৰাই লৈ জোখত হৈ গৈছে, দেখিছেনে বেছি পনীয়াও হোৱা নাই। এতিয়া মই গেছত পেন এখন পাতি লৈছোঁ, এইটো নন ষ্টিক পেন হ'লে বেছি ভাল হয়, নহ'লে তলত লাগি ধৰাৰ চান্স থাকে। ছ' এখন গৰম হৈয়ে আহিছে প্ৰায়, গৰম হৈছেই। এতিয়া আমি ইয়াত বনাম, অলপ ৰিফাইণ্ড তেল দি দিছোঁ মই, আপোনালোকে ইচ্ছা কৰিলে বাটাৰ নহ'লে ঘিটো বনাব পাৰে। মই ৰিফাইণ্ড তেল ইউজ কৰিছোঁ, বাটাৰ যিহেতুকে তাত দিয়া আছে সেইকাৰণে মই বাটাৰত নবনালোঁ, ৰিফাইণ্ড তেলে লৈছোঁ। আপোনালোকে ঘিটো বনাব পাৰে। মই গেছটো ল' কৰি লৈছোঁ, একেবাৰে ল' কৰি লৈছোঁ আৰু ইয়াতে মই এতিয়া বনাম। মই দি দিছোঁ ইয়াতে, মই সৰু সৰুকৈ দিছোঁ, আপোনালোকে পাৰিলে বহলাই মেলি দিব পাৰে, সৰু সৰুকৈ দিছোঁ। মই আৰু এটা দি দিছোঁ, এইটো লাহেকৈ লৰাব লাগিব নহ'লে ভাঙি যোৱাৰ চান্স থাকে। দেখিছেনে বহুত সোৱাদ লগা হয়, ব্ৰেকফাষ্টৰ লগত আপোনালোকে ট্ৰাই কৰি চাবচোন, ট্ৰাই কৰি মোক ক'ব। এনেকৈ মই গোটেইখিনি বনাই ল'ম, তাৰপিছত মই চাহৰ লগত খাম। ছ' মোৰ বনোৱা গোটেইখিনি হৈ গ'ল, দেখিছেনে বাৰু ইমান ধুনীয়া এটা কালাৰ আহিছে আৰু খুবেই সোৱাদ লগা হয়। ট্ৰাই কৰি চাব আপোনালোকে, ট্ৰাই কৰি মোক জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব। মই আহিম আপোনালোকৰ মাজলৈ আৰু সৰু সৰু নতুন নতুন ৰেচিপি লৈ। ছ' আজিলৈ বাই বাই, কিপ ৱাচিং।